নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজিৰ মোৰ ভিডিঅ'টোত মই দেখাবলৈ গৈ আছোঁ আপোনালোকে এনেকুৱা এটা এপ্লিকেশ্যন য'ত নেকি আপোনালোকে 1 টকা খৰচ নকৰাকৈ 1 টকা ইনভেষ্ট নকৰাকৈ আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব। ঘৰত বহি পিনে একদম ধুনীয়াকৈ দেখাম ষ্টেপ বাই ষ্টেপ আৰু কেনেকৈ আৰ্নিং কৰিব লাগে গোটেইখিনি মই আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চাব এণ্ড ক'তো স্কিপ নকৰিব। আৰু আপোনালোকে এই এপছটোত আপোনালোকে ইনভেষ্ট কৰিও যদি ইনকম কৰিম বুলি ভাবে সেইটো কৰিব পাৰিব। একদম গোটেইখিনি প্ৰচেছ মই দেখাই দিম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই দিব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰি দিব। ঠিক আছে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল আপোনালোকক আজি মই যিটো এপ্লিকেশ্যন দেখাবলৈ গৈছোঁ একদম চিম্পল এপছ, একদম অতি সহজভাৱে পাই যাব। আৰু এই এপছটোৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি থোৱা আছে। আপোনালোকে তাৰ পৰা গৈ এইটো এপছটো ডাউনলোড কৰি ল'ব আৰু তাত গৈ আপোনালোকে মোবাইল নাম্বাৰ দি পিনে আপোনালোকে লগ ইন কৰি ল'ব লাগিব। ঠিক আছে, তাৰপিছত আপোনালোকে গোটেইখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকে চাই থাকক মই কি কৰিব লাগিব নালাগে গোটেইখিনি মই আপোনালোকে ষ্টেপ বাই ষ্টেপ কৰি যাম। চ' ভিডিঅ'টো শেষলৈকে চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকন দবাই প্ৰেছ কৰি দিব। তো যেতিয়া নেকি এনেকুৱা মই ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব। ঠিক আছে, চ' বন্ধুসকল মই এতিয়া আপোনালোকক মই গোটেই ষ্টেপবিলাক দেখাবলৈ গৈছোঁ। চ' ভিডিঅ'টো স্কিপ নকৰিব। ঠিক আছে, তো চিম্পল আপোনালোকে এপছটো যেতিয়া বন্ধুসকল আপোনালোকে যেতিয়া এপছটো যেতিয়া আপোনালোকে ইনষ্টল কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ খোল খাব আৰু ইয়াত আপোনালোকে মোবাইল নাম্বাৰ দি পিনে আপোনালোকে লগ ইন কৰিব লাগিব। ঠিক আছে, তো চিম্পল আপোনালোকে এনেকৈ ইয়াত মোবাইল নাম্বাৰ দি দিব আৰু মোবাইল নাম্বাৰ দি পিনে ইয়াত লগ ইনত ক্লিক কৰিব যেতিয়া, তো এতিয়া আপোনালোকৰ এটা ভেৰিফিকেশ্যন OTP আহিব। ঠিক আছে, OTPটো বহাই দিয়াৰ লগে লগে আপোনালোকৰ কি হ'ব, ইয়াত আপোনালোকৰ ওপৰত চাওক চাইন আপ বোনাছ আপোনালোকে পাব। ইয়াত আপোনালোকে চাইন আপ বোনাছ পাব 50 ৰুপিজ। ঠিক আছে, সেই 50 ৰুপিজটোৰ পৰা আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা খেলিব পাৰিব। ঠিক আছে, একদম ইজি প্ৰচেছ। আপোনালোকে ইয়াত চাওক কেইবাটাও গেম আছে। চ' ইয়াৰ পৰা 3 পাতি আছে আৰু বহুত কিবা এনেকৈ গেমছ আছে। চ' এইবিলাক গোটেইখিনি খেলিব পাৰিব। লগতে আপোনালোকে ইয়াত লাকি স্পিন বুলি য'ত এটা ওপৰত অপশ্যন আছে। ঠিক আছে, চ' লাকি স্পিন বুলি য'ত লিখা আছে তাত এবাৰ আপোনালোকে ক্লিক কৰি দিব। মই আপোনাক দেখাই দিছোঁ, চ' স্কিপ নকৰি ভিডিঅ'টো। ইয়াত চাওক ওপৰত লিখা আছে লাকি স্পিন বুলি। ঠিক আছে, চ' ইয়াত যোনটো চকৰিটো আছে ইয়াত ক্লিক কৰি দিব। ইয়াত এবাৰ ক্লিক কৰি দিয়াৰ লগে লগে চাওক ইয়াত আপোনালোকৰ যিহেতু মই এতিয়া মোৰ লিমিটটো খতম কৰিছোঁ, আপোনালোকে যেতিয়া ইনষ্টল কৰিব তেতিয়া আপোনালোকে স্পিনত এবাৰ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এই চকৰিখন ঘূৰিব। তাত আপোনালোকে 50 ৰুপিজ 30 ৰুপিজ 1500 টকা মানে বহুত এনেকুৱা এইবিলাক যি দেখি আছে। চ' এইবিলাক আপোনালোকে ইয়াৰ পৰা পাবলৈ সক্ষম হ'ব। তাৰপিছত আপোনালোকে গেমটো খেলিব লাগিব আৰু গেমটো কেনেকৈ খেলিব সেইখিনি মই আপোনালোকে দেখাই দিম। তাৰপিছত আপোনালোকে উইড্ৰ' প্ৰচেছটো মই দেখাই দিম, কেনেকৈ আপোনালোকে পইচাটো উইড্ৰ' কৰিব লাগিব, কিহত উইড্ৰ' কৰিব। আপোনালোকে ফোনপে' গুগল পে' বেংকত য'ত হ'লেও আপোনালোকে এইটো উইড্ৰ' কৰিব পাৰিব। আপোনালোকে যিকোনো UPI ID পৰা বা বেংকত ট্ৰান্সফাৰ কৰিব পাৰিব। ঠিক আছে, একদম ইজি প্ৰচেছত আছে। মই আপোনালোক ভিডিঅ'টোত গোটেই ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো স্কিপ নকৰিব, ক'তো সম্পূৰ্ণকৈ চাওক। ঠিক আছে, আপোনালোকে যদি ঘৰত বহি ইনকম কৰিব বিচাৰিছে ক'তো নোযোৱাকৈ বা 1 টকা ইনভেষ্ট নকৰাকৈ। ঠিক আছে, চ' চিম্পল আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ পইচা আৰ্নিং কৰিব পাৰিব। যদি আপোনালোকে যদি এই খেলবিলাক আপোনালোকে যদি ভালদৰে জানে, যিহেতু মই এই খেলবিলাক ভালকৈ মই খেলিব নাজানো বা টেকনিকবিলাক নাজানো। চ' যে আপোনালোকে যদি ভালকৈ জানে ইয়াৰ খেলবিলাক, তো আপোনালোকে বেছি ইনকম কৰিব পাৰিব। ঠিক আছে, তো চিম্পল মই প্ৰথমে এইটো যোনটো 3 পাতি আছে এইটোত মই প্ৰথমতে ক্লিক কৰি দিলোঁ। আৰু ইয়াত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। তো চিম্পল আপোনালোকে ইয়াত চাওক লিখা আছে প্লে নাও বুলি। ঠিক আছে, চ' প্লে নাওত আপোনালোকে ক্লিক কৰি দিব আৰু প্লে নাওত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ লোডিং ল'ব। অলপ লোডিং লোৱাৰ পিছত এইটো চাওক এখন ইণ্টাৰফেচ খোল খাব। ঠিক আছে, মই আপোনালোকে এটা গেম মই খেলি মই আপোনাক দেখাই দিছোঁ। ঠিক আছে, তো চিম্পল আপোনালোকে ইয়াত এবাৰ চিনত ক্লিক কৰিব। তো আপোনালোকৰ হেৰিটো চাই ল'ব। তো মই ইয়াত এতিয়া চাওক মই জিকিম নে হাৰিম মই আপোনালোকক ইয়াত মই দেখাই দিম। একদম মোৰ ইয়াতে চাওক মোৰ কিমান আছে পইচা 10 টকা আছে। যিহেতু মই খেলি পিনে মই অলৰেডি মই আৰ্নিং কৰিছিলোঁ আৰু তাত মোৰ এইখিনি কমিছে। চ' মই আপোনাক দেখাই গৈ থাকিম। চ' ভিডিঅ'টো শেষলৈকে চাই মই এইখিনি খেলিও দেখাই দিছোঁ। ঠিক আছে, তো আপোনাৰ ভিডিঅ'টো স্কিপ নকৰিব। আপোনালোকে এই টেকনিক যদি ভালকৈ জানে, আপোনালোকে যদি নিজে খেলিব জানে, তো ধুনীয়াকৈ আপোনালোকে খেলিব পাৰিব। চাওক মই এইটো খেলি আছোঁ, আপোনালোকে চাই থাকক, স্কিপ নকৰিব। চ' কোনে পাব নাজানো, যদি ভাগ্য ভাল থাকে মই পাম। তো মই কিমান টকা পাম ইয়াত মই আপোনাক দেখাই দিম। যেতিয়া মই চাওক যিহেতু মই হাৰিলোঁ, চাওক মই হাৰিলোঁ। ঠিক আছে, তো মোৰ ইয়াতে আকৌ এবাৰ মই আকৌ এবাৰ মই আপোনাক খেলি দেখাই দিছোঁ। ঠিক আছে, আকৌ চিনত ক্লিক কৰিলোঁ। তো যিহেতু এইবাৰ এইজনে পাইছিলে, এইবাৰ কোনে পায় নাজানো। তো যিহেতু মোৰ ইয়াত ডাঙৰ পাত আছে। ঠিক আছে, চ' মই আকৌ এবাৰ খেলি দেখাই দিছোঁ আপোনালোকক। মই আৰ্নিং কৰি দেখাম। ঠিক আছে, যোনে উইন হয় সি পাব। তো চিম্পল মই ইয়াত চাল খেলি আছোঁ। চ' আপোনালোকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব। চাওক মই পাই গ'লোঁ, মোৰ 9 টকা কিমান পইচা আছিলে, এতিয়া 10 টকা গ'ল। ঠিক আছে, মই আকৌ এবাৰ আপোনালোকক খেলি পিনে দেখাই দিছোঁ। আকৌ এবাৰ খেলিছোঁ, আপোনালোকে স্কিপ নকৰে। আপোনালোকে যদি ধুনীয়াকৈ ভালদৰে এইবিলাক খেলিব জানে, তো আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব। ঠিক আছে, মই আপোনাক খেলি মই ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ। আৰু মোৰ এই এপছটোৰ লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা গৈ ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব, কোনো কথা নাই। আপোনালোকে ডেছক্ৰিপশ্যনত ক্লিক কৰিব আৰু মোৰ ডেছক্ৰিপশ্যনত গৈ পিনে আপোনালোকে এই লিংকটো পাই যাব। ঠিক আছে, চ' ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই থাকক, ক'তো স্কিপ নকৰোঁ। সম্পূৰ্ণকৈ চালে তেতিয়া আপোনালোকে গোটেইখিনি কথা বুজি পাব। ঠিক আছে, আৰু লগতে প্লিজ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা নতুন নতুন এনেকৈ ভিডিঅ' পাই থাকিব। ঠিক আছে, চ' এইবাৰ নাজানো কোনে জিকে। চ' মই
খেলি আছোঁ, হাৰিম না জিকিম নাজানো। চ' মই আপোনাক চিম্পল হিচাপে মই দেখাবলৈ যে এবাৰ মই হাৰিলোঁ, মই তিনিবাৰ খেলোঁ, তিনিবাৰত এবাৰ জিকিলোঁ, দুবাৰ হাৰিলোঁ, ঠিক আছে। চ' মই এই গেমটোৰ পৰা মই ওলাই দিছোঁ। চাওক এনেকৈ আপোনালোকে ধুনীয়াকৈ খেলিব পাৰিব। এতিয়া আপোনালোকে উইথড্ৰ কৰিব কেনে, ঠিক আছে। চ' আপোনাৰ যিটো পইচা হ'ব সেইটো আপোনাক কিমান উইথড্ৰ কৰিব পাৰিব আৰু কেনেকৈ উইথড্ৰ কৰিব পাৰিব গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাইছোঁ। চিম্পল আপোনালোকে ইয়াত তলত লিখা আছে উইথড্ৰ বুলি, ঠিক আছে। চ' উইথড্ৰত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত এতিয়া চাওক মিনিমাম আপোনালোকে 100 ৰুপিজ হ'ব লাগিব আৰু 100 ৰুপিজ আপোনালোকে ধুনীয়াকৈ আপোনালোকে যেতিয়া চাইন আপ কৰিব আৰু চাইন আপ কৰাৰ লগে লগে আপোনালোকে 50 ৰুপিজ এটা পাই থাকিব। তাৰপিছত 50 ৰুপিজটোৰ পিছত আপুনি খেলিব যেতিয়া তাৰ পৰা আপোনালোকে 100 ৰুপিজ আপোনালোকে তাত যদি এড কৰে আৰু তো আপোনালোকে বহুত টকা ইনকাম কৰিব পাৰিব, ঠিক আছে। চিম্পল আপোনালোকে এতিয়া 100 ৰুপিজ যিটো আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব। এতিয়া 100 ৰুপিটো হোৱাৰ পিছত আপোনালোকে চাওক UPI এটা আছে, এটা বেংক, ঠিক আছে। আপোনালোকে ইয়াত বেংক ডিটেইলছ চাওক, বেংক ডিটেইলছত আপোনালোকে ক্লিক কৰি আপোনালোকৰ গোটেই বেংকৰ ডিটেইলছটো দি কিনি আপোনালোকে ধুনীয়াকৈ ছেভ কৰি ল'ব। ছেভ কৰি লোৱাৰ পিছত আপোনালোকে একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব পাৰিব। তেতিয়া নেক্সট আৰু আছে UPI যিটো আছে ইয়াত আপোনালোকে যিটো ফোনপে' গুগল পে' আপোনালোকে যিটো UPI ID পায়, চ' সেই UPI IDটো ইয়াত বহাই পিনে আপোনালোকে ইয়াত উইথড্ৰত ক্লিক কৰিব। যেতিয়া আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ পে'মেণ্টটো উইথড্ৰ কৰিব পাৰিব, ঠিক আছে। তাৰপিছত আপোনালোকে উইথড্ৰ ৰেকৰ্ডটো এইটো চাওক, এইটো উইথড্ৰ ৰেকৰ্ড। ইয়াত আপোনালোকে কিমান টকা উইথড্ৰ কৰিছে গোটেইখিনি আপোনালোকে ইয়াত দেখাই থাকিব, ঠিক আছে। একদম চিম্পুলভাৱে আপোনালোকে খেলিব পাৰিব। চ' আপোনালোকক মই এপছটোৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাৰ পৰা গৈ ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে। চ' বন্ধুসকল ভিডিঅ'টো ইমানেই আছিলে। ত' চাই আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰিব, ঠিক আছে। তেন্তে বন্ধুসকল আজিলৈ ইমানেই, পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ বাই।